নমস্কাৰ, ৱেলকাম টু ইউটিউটৰ আসাম। আজি আমি এনেকুৱা এটা টপিক লৈ আহিছোঁ যোনটো বহুত ইম্পৰ্টেণ্ট হয়। যদি আপুনি ষ্টেট গভৰ্ণমেণ্ট এক্সামবোৰৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তেতিয়াহ'লে এই টপিকটো বহুত ইম্পৰ্টেণ্ট হয়। আৰু আজিৰ টপিকটো হ'ল আহোম কিংছ এণ্ড দেয়াৰ টাই আহোম নেইমছ আৰু দেয়াৰ ৰিলেটেড ফেক্টছ ফৰ ভেৰিয়াছ আসাম গভৰ্ণমেণ্ট জব এক্সামিনেশ্যনছ। মানে আপোনাৰ আজি আমি যোনটো টপিক কভাৰ কৰিম, ইয়াত আপোনাৰ আহোম কিংছবোৰৰ ওপৰত যোনবোৰ ফেক্টছ আছে আৰু আহোম ৰজাসকলৰ কি কি নাম আছিলে তাৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আহক ষ্টাৰ্ট কৰোঁ। তো প্ৰথম আহোম ৰজা কোন আছিলে? প্ৰথম আহোম ৰজা আছিলে চাউলুং চুকাফা, আৰু তেওঁ আহোম কিংডমটো প্ৰথম এষ্টাব্লিছ কৰিছিলে অসমত 1228 AD-ত। আৰু তেওঁ আপোনাৰ কেপিটেল এষ্টাব্লিছ কৰিছিলে চৰাইদেউত, আৰু তেওঁ ৰুল কৰিছিলে 1228-ৰ পৰা 1268-লৈকে। আৰু তেওঁৰ পিছত আহিছিলে চুটেনফা, আৰু চুটেনফাই ৰুল কৰিছিলে 1268-ৰ পৰা 1281 AD-লৈকে। আৰু আমি ইয়াত যোনবোৰ ৰজাৰ কথা চব ৰজাৰ কথা ইয়াত মেনশ্যন কৰা হ'ব, কিন্তু আমি যোনবোৰ মেইনলি এক্সামবোৰত আহে তাৰ কথা বেছি ইম্পৰ্টেঞ্চ দিম। আৰু তেওঁ যোনবোৰ কুৱেশ্যনছ এক্সামত আহে ভালকৈ অলপ ব্ৰিফলি কম টাইমৰ ভিতৰত ইলাবৰেট কৰিব ট্ৰাই কৰিম। ঠিক আছে, চ' 3 নম্বৰ ৰজাজন হ'ল চুবিনফা, আৰু চুবিনফাই ৰুল কৰিছিলে 1281 AD-ৰ পৰা 1293 AD-লৈকে। তাৰপিছত আহিলে আপোনাৰ চুকাংফা, চুকাংফাই ৰুল কৰিছিলে 1293-ৰ পৰা 1332-লৈকে। তাৰপিছত আহিলে চুক্ৰাংফা, চুক্ৰাংফাই ৰুল কৰিছিলে 1332-ৰ পৰা 1364-লৈকে। তাৰপিছত আহিলে চুটুফা, আৰু চুটুফাই ৰুল কৰিছিলে 1364-ৰ পৰা 1376-লৈকে। তাৰপিছত আহিলে টায়ো খামতিয়ে ৰুল কৰিছিলে 1376-ৰ পৰা 1380-লৈকে। তাৰপিছত আহিলে চুদাংফা, আৰু চুদাংফাৰ কথা পৰীক্ষাত আহে কেতিয়াবা, এনেকৈ আহি যায় চুদাংফাৰ আৰু এটা নাম কি আছিলে বা কোনজন ৰজাক বামুণী কোঁৱৰ হিচাপে জনা গৈছিল, তেওঁৰ আৰু বামুণী কোঁৱৰ হিচাপে জনা গৈছিল চুদাংফাক। আৰু চুদাংফাই ৰুল কৰিছিলে 1397-ৰ পৰা 1407-লৈকে। আৰু তেওঁক বামুণী কোঁৱৰ বুলি যে কৈছিলে, বামুণী কোঁৱৰ মানে হ'ল ব্ৰাহ্মণ প্ৰিন্স বুলি তেওঁক কিয় কোৱা হৈছিলে, কাৰণ তেওঁ ব্ৰাহ্মণ ঘৰ এটাত ডাঙৰ দীঘল হৈছিলে, বিকজ অফ হিজ আপব্ৰিংগিংছ ইন এ ব্ৰাহ্মণ হাউচ, সেইটো কাৰণে তেওঁক বামুণী কোঁৱৰ বুলি কৈছিলে। আৰু চুদাংফাই এটা চেৰিমনি ষ্টাৰ্ট কৰিছিলে, নামটো হৈছিলে তাৰ সেই চেৰিমনিটোৰ নাম হ'ল চিংগাৰী গাৰুথা, আৰু চিংগাৰী গাৰুথাটো হ'ল কৰনেশ্যন অফ কিংছ। আৰু এইকেইটা প্ৰশ্ন আহি থাকে মেইনলি এক্সামত বামুণী কোঁৱৰৰ বিষয়ে। চ' বামুণী কোঁৱৰৰ পিছত আহিছিলে চুজাংফা, চুজাংফাই ৰুল কৰিছিলে 1407-ৰ পৰা 1422-লৈকে। তাৰপিছত আহিছিলে চুপাকফা, চুপাকফাই ৰুল কৰিছিলে 1422-ৰ পৰা 1439-লৈকে। তাৰপিছত আহিছিলে চুচেনফাই ৰুল কৰিছিলে 1439-ৰ পৰা 1488-লৈকে। তাৰপিছত ৰুল কৰিছিলে চুহেনফাই ৰুল কৰিছিলে 1488-ৰ পৰা 1493-লৈকে। তাৰপিছত আহিলে চকিমফাই ৰুল কৰিছিলে 1493-ৰ পৰা 1497-লৈকে। তাৰপিছত বহুত ইম্পৰ্টেণ্ট এজন ৰজা আহিলে, 14 নম্বৰ যোনজন ৰজা আছিলে, তেওঁৰ নাম আছিলে চুহুংমুং, আৰু চুহুংমুঙৰ কথা এক্সামবোৰত বহুত আহি থাকে। আৰু চুহুংমুঙে ৰুল কৰিছিলে 1497-ৰ পৰা 1539-লৈকে। আৰু চুহুংমুঙৰ টাইমতে প্ৰথম মুছলিম ইনভেজন হৈছিলে, আৰু কাৰ আণ্ডাৰত হৈছিলে, তুৰ্বাক খানৰ আণ্ডাৰত হৈছিলে, আৰু এইটো হৈছিলে আপোনাৰ 1533-ত। আৰু তুৰ্বক খান কোন আছিলে? তুৰ্বক খান আছিলে আফগান জেনেৰেল আছিলে, আৰু নুচৰত শ্বাহৰ আফগান জেনেৰেল আছিলে তেওঁ। আৰু নুচৰত শ্বাহ কোন আছিলে? চুলতান অফ বেংগল। আৰু এই যেতিয়া ফাৰ্ষ্ট যোনটো এটেক কৰিছিলে তুৰ্বক খানে, চুহুংমুঙে কি কৰিছিলে, চুহুংমুঙে হৰুৱাইছিলে, তুৰ্বক খানক হৰুৱাই পেলাই তুৰ্বক খানক হত্যা কৰিছিলে।
যুদ্ধত। তাৰপিছত আহিলে চুহুংমুঙৰ ৰাজত্বকালত আপোনাৰ আহোম ডাইনেষ্টিটো কামৰূপ কিংডমলৈকে ৱেষ্টত কামৰূপ কিংডমলৈকে এক্সপাণ্ড হৈছিলে। প্ৰথম চুহুংমুঙৰ টাইমতে এক্সপাণ্ড হৈছিলে কামৰূপ কিংডমলৈকে আহোম কিংডমটো। তাৰপিছত আপোনাৰ চুহুংমুঙে ফাৰ্ষ্ট আহোম ৰজা যোনে আপোনাৰ হিন্দু টাইটেল এটা এডপ্ট কৰিছিলে, যোনটো টাইটেল হ'ল স্বৰ্গনাৰায়ণ। স্বৰ্গনাৰায়ণ যোনটো হিন্দু টাইটেল, সেইটো এডপ্ট কৰিছিলে চুহুংমুং। তেওঁৱে প্ৰথম আহোম ৰজা আছিলে যোনে হিন্দু টাইটেল এডপ্ট কৰিছিলে। এইটো এক্সামত আহি থাকে, হু ৱাজ দ্য ফাৰ্ষ্ট কিং টু এডপ্ট এ হিন্দু টাইটেল, আৰু ইয়াৰ আনচাৰ হ'ব চুহুংমুং। আৰু তেতিয়াৰ পৰাই চুহুংমুঙৰ টাইমৰ পৰাই যেতিয়া তেওঁ স্বৰ্গনাৰায়ণৰ টাইটেলটো ল'লে, তেতিয়াৰ পৰাই আহোম কিংবোৰক স্বৰ্গদেউ বুলি মানুহে মতা হ'ল। স্বৰ্গদেউ মানে হ'ল সৰগৰ ৰজা, হেভেন লৰ্ড। তাৰপিছত চুহুংমুঙক দিহিঙীয়া ৰজা বুলি কোৱা হৈছিল, কাৰণ তেওঁ যোনটো কেপিটেল এষ্টাব্লিছ কৰিছিল সেইটো বকতা নামৰ এটা জেগাত কৰিছিল, আৰু এইটো আছিলে বেংকছ অফ দ্য ৰিভাৰ দিহিং। সেইটো কাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি কৈছিল চুহুংমুঙক। তাৰপিছত চুহুংমুঙৰ ৰাজত্বকালতে আইটনীয়া নাগাজবোৰে ৰিভল্ট কৰিছিল, আৰু সেই ৰিভল্টটো ছাপ্ৰেছ কৰিছিল চুহুংমুঙে, আৰু তেওঁলোকক বাধ্য কৰোৱাইছিল যে আওতনীয়া নাগাবোৰক বাধ্য কৰাইছিল যে তেওঁলোকে আহোমৰ যোনটো লিডাৰশ্বিপ সেই তাৰ আণ্ডাৰত থাকিবলৈ, আপোনাৰ আহোমৰ যোনটো লিডাৰশ্বিপ তাৰ আণ্ডাৰত থাকিবলৈ তেওঁলোকে একচেপ্ট কৰিছিলে। চুহুংমুঙে তেওঁলোকক একচেপ্ট কৰোৱাইছিলে। তাৰপিছত চুহুংমুঙে আপোনাৰ হাংবুং ৰিজন আৰু পানবাৰী ৰিজন সেইটো দখল কৰিছিলে। তাৰপিছত চুহুংমুং চুতীয়া কিংডমৰ এগেইনষ্টতো ছাকচেছফুল আছিলে, কাৰণ তেওঁ চুতীয়া কিংডমক ফিফটিন টুৱেণ্টি ছিক্সত হৰুৱাইছিল যুদ্ধত। তাৰপিছত চুহুংমুঙৰ টাইমতে শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্মকথা এখন বুৰঞ্জী কিতাপ লিখা হৈছিল, আৰু এইটো পৰীক্ষাত আহে শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্মকথা কোনজন আহোম ৰজাৰ শাসনকালত লিখা হৈছিল, ইয়াৰ আনচাৰ হ'ব চুহুংমুং। 15 নম্বৰ ৰজাজন হ'ল চুকলেংমুং, আৰু চুকলেংমুঙে ৰুল কৰিছিল 1539ৰ পৰা 1552লৈকে। আৰু চুকলেংমুঙে আপোনাৰ যোনটো বকতাত যোনটো কেপিটেল আছিলে সেইটো গড়গাঁৱলৈ শ্বিফ্ট কৰিছিল 1540ত, আৰু তেওঁ সেইকাৰণে গড়গড়িয়া ৰজা বুলি কোৱা হৈছিল, আৰু গড়গড়িয়া ৰজা মানে হ'ল দ্য কিং অফ গড়গাঁও। 16 নম্বৰ ৰজাজন আছিল চুকামফা, আৰু চুকামফাক খৰা ৰজা বুলি কোৱা হৈছিল, আৰু খৰা ৰজা বুলি তেওঁক চুকামফাক কোৱা হৈছিল, আৰু তেওঁ ৰুল কৰিছিল 1552ৰ পৰা 1603লৈকে। তাৰপিছত আহিছিল চুচেংফা, 17 নম্বৰ ৰজা, যাক লাংগি গোহাঁই বুলিও কৈছিল, আৰু তেওঁৰ নাম লাংগি গোহাঁইও আছিল, আৰু তেওঁ প্ৰতাপ সিংহ ৰজা হোৱাৰ আগত তেওঁৰ নাম আছিলে লাংগি গোহাঁই, তাৰপিছত তেওঁক নাম আছিলে প্ৰতাপ সিংহ, আৰু তেওঁ ৰুল কৰিছিল 1603ৰ পৰা 1641লৈকে। আৰু তেওঁক বুঢ়া ৰজা বুলিও কোৱা হৈছিল, কাৰণ তেওঁ যেতিয়া ৰজা বনিছিল তেওঁৰ বয়স আছিল 58 ইয়েৰ্ছ। আৰু তেওঁৰ টাইমতে, প্ৰতাপ সিংহৰ টাইমতে আহোম মোগল কনফ্লিক্ট ফাৰ্ষ্ট ষ্টাৰ্ট হৈছিল, আৰু তেওঁ পৰীক্ষিত নাৰায়ণ যোনজন কোচ হাজোৰ ৰজা আছিল তেওঁৰ দতাৰ মঙল দহীক বিয়া পাতিছিল, আৰু এই বিয়াখন পাতিছিল আপোনাৰ 1608 চনত, আৰু এইটো এক্সামত আহিয়ে থাকে, হু মেৰিড হুইচ আহোম কিং মেৰিড দ্য ডটাৰ অফ পৰীক্ষিত নাৰায়ণ, তেতিয়া ইয়াৰ আনচাৰ হ'ব প্ৰতাপ সিংহ। আৰু দুৰ্গা পূজাৰ যোনটো ৱৰ্শ্বিপ হয়, দুৰ্গা পূজা যোনটো আমি পালন কৰোঁ আজিকালি আপোনাৰ অসমত, তেতিয়া এইটো আপোনাৰ ষ্টাৰ্ট হৈছিল প্ৰতাপ সিংহৰ শাসনকালতে। তাৰপিছত প্ৰতাপ সিংহৰ শাসনকালতে মমাই তামুলী বৰবৰুৱা যোনজন আছিল কামাণ্ডাৰ ইন চিফ অফ আৰ্মি, তেওঁ পাইক ছিষ্টেম ক্ৰিয়েট কৰিছিল, এইটো এক্সামত আহি থাকে 1609 চনত। আৰু পাইক ছিষ্টেম যোনটো ক্ৰিয়েট কৰিছিল, পাইক যোনটো ৱৰ্ড সেইটো আহিছিল আপোনাৰ সংস্কৃত ৱৰ্ড পদতিকা, আৰু পদতিকা মানে হ'ল ফুট ছলজাৰ। আৰু তেওঁৰ প্ৰতাপ সিংহৰ টাইমতে দুটা নতুন অফিচ তেওঁ ক্ৰিয়েট কৰিছিল, সেই দুটা হ'ল বৰবৰুৱা আৰু বৰফুকন। 18 নম্বৰ ৰজাজন হ'ল জয়াদিত্য সিংহ, আৰু জয়াদিত্য সিংহই ৰুল কৰিছিল 1641ৰ পৰা 1644লৈকে, আৰু তেওঁক ভগা ৰজা হিচাপেও মানুহে মাতিছিল। তাৰপিছত হ'ল চুটিনফা, চুটিনফা
নাৰিয়া ৰজা বুলিও কয়, আৰু তেওঁ ৰুল কৰিছিল 1644 to 1648। তাৰপিছত আহিছিল 20 নম্বৰ ৰজাজন হ'ল চুতামলা। চুতামলা হ'ল জয়ধ্বজ সিংহ আৰু তেওঁ ৰুল কৰিছিল 1648 পৰা 1663। চুতামলাৰ টাইমত কি হৈছিল, যোন মোগল ভাইচৰয় আছিলে বেংগলৰ, যাৰ নাম আছিলে মীৰ জুমলা, তেওঁ এটেক কৰি পেলাই গড়গাঁওটো দখল কৰি লৈছিল আৰু তাৰ পৰিণামত কি হ'ল, চুতামলা বা জয়ধ্বজ সিংহই নামৰূপলৈ পলাই যাবলগীয়া হৈছিল আৰু সেইটো কাৰণে তেওঁক ভগনীয়া ৰজা বুলিও কোৱা হৈছিল। আৰু পিছত কিন্তু আপোনাৰ এটা ট্ৰিটি কৰিলে জয়ধ্বজ সিংহ আৰু মীৰ জুমলাই, ট্ৰিটিটো আপোনাৰ নাম আছিল ট্ৰিটি অফ ঘিলাঝাৰিঘাট, যোনটো হৈছিল আপোনাৰ জানুৱাৰী 23, 1663। আৰু এই ট্ৰিটিটোৰ মতে মীৰ জুমলাই যোনবোৰ গড়গাঁও দখল কৰিছিল সেইটো ঘূৰাই দিলে। তাৰপিছতে 21 নম্বৰ ৰজাজন হ'ল চুপাংমুং। চুপাংমুং হ'ল চক্ৰধ্বজ সিংহ আৰু তেওঁ ৰুল কৰিছিল 1663 পৰা 1670লৈকে। আৰু চুপাংমুঙক ঔৰংজেবে এটা খেলাত প্ৰেজেণ্ট দিছিলে, খেলাত মানে হ'ল এ ৰব অফ অনাৰ, আৰু এইটো আপোনাৰ যেতিয়া চক্ৰধ্বজ সিংহক দিছিলে আৰু যেতিয়া প্ৰথম যেতিয়া তেওঁ ৰজা বনিছিলে তেতিয়া তেওঁ যেতিয়া এইটো তেওঁৰ মানুহবোৰে দিছিলে যে ঔৰংজেবে আপোনালৈ এ ৰব অফ অনাৰ এটা পঠিয়াইছে, মানে এটা গাৰ্মেণ্ট কাপোৰ এইটো পঠিয়াইছে, তেতিয়া চক্ৰধ্বজ সিংহৰ খং উঠি গৈছিল। তেওঁ কৈছিল মই নিজৰ যোনবোৰ মানুহ আৰু নিজৰ যোনখন ৰাজ্য সেইখন অকল এটা মূল্যৱান কাপোৰৰ কাৰণে কোনো ফৰেনাৰৰ হাতত দিব নোৱাৰোঁ, তেওঁ খং উঠি গৈছিল আৰু এই কথাষাৰ কৈছিল। তাৰপিছত তেওঁ কি কৰিছিল, গুৱাহাটী যোনটো মীৰ জুমলা বা মোগলৰ হাতত গুচি গৈছিল সেইটোতো তেওঁ ঘূৰাই আনিছিল, আকৌ গুৱাহাটীটো আহোমৰ দখলত আনিছিল, মানে চুপাংমুং টুক বেক গুৱাহাটী ফ্ৰম দ্য মোগলছ, সেইটো মনত ৰাখিব। তাৰপিছত আকৌ 22 নম্বৰ ৰজাজন হ'ল চুনিয়াৎফা। চুনিয়াৎফাৰ আৰু এটা নাম হ'ল উদয়াদিত্য সিংহ আৰু তেওঁ ৰুল কৰিছিল 1670 পৰা 1672লৈকে। তেওঁ আছিল চক্ৰধ্বজ সিংহৰ ভায়েক আৰু তেওঁৰ টাইমতে আপোনাৰ হৈছিল বেটেল অফ চৰাইঘাট, এইটো এটা ফেমাছ বেটেল হয় আমাৰ আছাম হিষ্ট্ৰীৰ। ইয়াৰ বেটেল অফ চৰাইঘাট উদয়াদিত্য সিংহৰ টাইমতে হৈছিল আৰু সেই যুদ্ধখনত মোগলসকলক আহোম ফৰ্চেছবোৰে হৰাইছিল আৰু আহোম ফৰ্চেছবোৰক লিড কৰিছিল লাচিত বৰফুকনে আৰু মোগল ফৰ্চেছবোৰক লিড কৰিছিল মান সিঙে। তাৰপিছত 23 নম্বৰ ৰজাজন হ'ল চুকলাম্ফা। চুকলাম্ফাৰ আৰু এটা নাম হ'ল ৰাম ধ্বজ সিংহ আৰু তেওঁ ৰুল কৰিছিল 1673 পৰা 1675। তাৰপিছত আহিছিল চুহুং। চুহুঙে অকল 1675তে থাকিলে, তেওঁ 1675তে তেওঁক ৰিমুভ কৰি দিয়া হ'ল। তাৰপিছত আকৌ আহিল গোবৰ ৰজা, তেওঁ অকল মাত্ৰ 20 দিনে থাকিলে, তেওঁক হত্যা কৰিলে অতন বৰগোহাঁই। তাৰপিছত আহিলে চুজিনফা, চুজিনফা থাকিলে আপোনাৰ 1675ৰ পৰা 1677লৈকে। তাৰপিছত আহিলে আপোনাৰ চুদাইফা, যোনজন থাকিলে 1677ৰ পৰা 1679লৈকে আৰু তেওঁক পৰ্বতীয়া ৰজা বুলিও কোৱা হৈছিল। তাৰপিছত চুদাইফাৰ টাইমতে লালুকচুলা বৰফুকনে গুৱাহাটীটো মোগলক দি দিছিল। আৰু যোনটো ইয়াত এটা কথা মন কৰিবলগীয়া যে আপোনাৰ যেতিয়া শৰাইঘাটৰ যুদ্ধত মোগলক আহোমে হৰুৱাৰ পিছত নেক্সট 10 বছৰ আছিল, সেই 10 বছৰত বহুত আপোনাৰ কনস্পিৰেচি অসমত হৈছিল আৰু যোনটো কিংডম আছিলে সেইটো বহুত মানে তাত বহুত অশান্তি আহি গৈছিল, কোনো এজন ভাল ৰজা নাছিল, আনষ্টেবল হৈ গৈছিলে গোটেই কিংডমটো। আৰু আৰু এটা প্ৰশ্ন আহিছিলে আপোনাৰ পৰীক্ষাত, কোনোবা এখন কুৱেশ্যন পেপাৰত আছে, হোৱাট হেপেন আফটাৰ 10 ইয়াৰ্ছ অফ দ্য বেটল অফ চৰাইঘাট। ইয়াৰ আনচাৰটো হ'ব 10 ইয়াৰ্ছ আফটাৰ দ্য বেটল অফ চৰাইঘাট লালুকচুলা বৰফুকন প্ৰেজেণ্টেড গুৱাহাটী টু দ্য মোগলছ, ইয়াৰ আনচাৰ সেইটো হ'ব। কুৱেশ্যন চৰি 28নম্বৰজন ৰজা হ'ল চুলিকপা আৰু চুলিকপাক ল'ৰা ৰজা বুলিও কোৱা হৈছিল আৰু তেওঁ ৰুল কৰিছিল 1679ৰ পৰা 1681লৈকে। আৰু তেওঁৰ আৰু এটা নাম আছিল ৰত্নধ্বজ সিংহ আৰু তেওঁ 14 বছৰ বয়সতে ৰজা বনিছিল, সেইকাৰণে তেওঁক ল'ৰা ৰজা বুলি কোৱা হৈছিল। আৰু তেওঁৰ শাসনকালতে জয়মতী
জয়মতী ৱাইফ অফ গদাধৰ সিংহ, যাক আপোনাৰ টৰ্চাৰ কৰি হত্যা কৰোৱা হৈছিল ল'ৰা ৰজাৰ শাসনকালতে। তাৰপিছত আহিছিল আপোনাৰ চুপাতফা। চুপাতফাৰ আৰু নাম হ'ল গদাধৰ সিংহ, আৰু তেওঁ ৰোল কৰিছিল 1681ৰ পৰা 1696লৈকে। আৰু গদাধৰ সিংহই আপোনাৰ টুংখুঙীয়া ক্লেন, যোনটো আপোনাৰ আহোম ৰজাসকলৰ টুংখুঙীয়া ক্লেনটো এষ্টাব্লিছ কৰিছিল, আৰু সেই টুংখুঙীয়া ক্লেনটোৱে আপোনাৰ আহোম কিংডমটো ৰুল কৰিছিল গদাধৰৰ দিনৰ পৰা। তাৰপিছত গদাধৰ সিংহ আছিল গোবৰ ৰজাৰ চান, মানে গোবৰ ৰজাৰ পুতেক আছিল। তাৰপিছত গুৱাহাটী যোনটো মোগলক দি দিছিল লালুক চোলা বৰফুকনে, সেইটো তেওঁ আকৌ ঘূৰাই আনিছিল, গদাধৰ সিংহই ঘূৰাই আনিছিল। তাৰপিছত গদাধৰ সিংহৰ টাইমত যোনবোৰ বৈষ্ণৱ সত্ৰ কিছুমান আছিল তাৰ লগত অলপ কনফ্লিক্ট হৈছিল গদাধৰ সিংহৰ। তাৰপিছত তেওঁ গদাধৰ সিংহই আপোনাৰ বৰকলাত নিজৰ কেপিটেল এষ্টাব্লিছ কৰিছিল, সেইটো মনত ৰাখিব। তাৰপিছত 30নম্বৰ ৰজাজনৰ নাম হ'ল চুক্ৰুংফা। চুক্ৰুংফাৰ আৰু এটা নাম হ'ল ৰুদ্ৰসিংহ, আৰু ৰুদ্ৰসিংহই ৰুল কৰিছিল 1696ৰ পৰা 1714লৈকে, আৰু তেওঁ আছিল গদাধৰ সিংহৰ পুতেক। তাৰপিছত আপোনাৰ ৰুদ্ৰসিংহ এনেকুৱা এজন ৰজা আহোম কিংডমৰ, যাৰ টাইমত আপোনাৰ আহোম কিংডমটো চবতকৈ পাৱাৰফুল আছিলে, আৰু বেলেগ কোনো আহোম ৰজাৰ পিৰিয়ডত ইমান পাৱাৰফুল নাছিলে যিমান ৰুদ্ৰসিংহৰ টাইমত আহোম কিংডমটো পাৱাৰফুল আছিলে। সেইকাৰণে ইয়াত কোৱা হৈছে ডিউৰিং দ্য ৰুল অফ ৰুদ্ৰসিংহ দ্য আহোম কিংডম ৰিচড ইটছ জেনিট এণ্ড পাৱাৰ। তাৰপিছত ৰুদ্ৰসিংহই আপোনাৰ যোন তলাতল ঘৰ, এইটো প্ৰথম বনাবলৈ আদেশ দিছিলে, আৰু ৰুদ্ৰসিংহক ৰুদ্ৰসিংহ কিং হোৱাৰ আগত তেওঁক লাই বুলি মতা হৈছিলে, লাই। আৰু তেওঁ ৰংপুৰত নিজৰ কেপিটেলটো এষ্টাব্লিছ কৰিছিলে। তাৰপিছত তেওঁ আৰু এটা নতুন অফিচাৰৰ পোষ্ট এটা আপোনাৰ নতুন ক্ৰিয়েট কৰিছিলে, যোনটোৰ নাম আছিলে গঞা বৰুৱা। তাৰপিছতে ৰুদ্ৰসিংহই ফাৰ্ষ্ট আহোম কিং যাৰ শাসনকালত আপোনাৰ বিহু প্ৰথমবাৰ কাৰণে কৰ্টিয়াৰ্ড অফ দ্য পেলেচত চেলিব্ৰেট কৰিছিলে, মানে আপোনাৰ যোনটো কৰ্টিয়াৰ্ড থাকে, যোনটো আহোম ৰজাৰ য'ত আপোনাৰ য'ত সেইবোৰ হয় আপোনাৰ ধৰি লওক বিচাৰ সমাৰ হয়, তাত প্ৰথমবাৰৰ বাবে বিহু চেলিব্ৰেট কৰিছিলে ৰুদ্ৰসিংহৰ টাইমত। তাৰপিছত ৰুদ্ৰসিংহই কিবা জয়সাগৰ টেংক যোনটো আছে সেইটো ৰুদ্ৰসিংহই বনোৱাইছিলে, ৰাংগানাথ শিৱা টেম্পল এইটো বনাইছিলে, তাৰপিছত গৌৰীসাগৰ নামদাং ষ্ট'ন ব্ৰিজ এইটো বনাইছিলে ৰুদ্ৰসিংহই, এইকেইটা মনত ৰাখিবলৈ আহিব পাৰে। গৌৰীসাগৰ নামদাং ষ্ট'ন ব্ৰিজ এইটো কোনে বনাইছিলে, এইটো এক্সামত আহিয়ে থাকে। তাৰপিছতে খৰকটীয়া আলি, যোনটো খৰকটীয়া আৰু তিতাবৰ, চৰি, খৰকটীয়া আৰু তিতাবৰ যোনটো খৰকটীয়া আলি কানেক্ট কৰে, সেইটো ৰুদ্ৰসিংহই বনোৱাইছিল। তাৰপিছৰ 31নম্বৰজন ৰজা হ'ল চুতানফা। চুতানফাৰ আৰু এটা নাম হ'ল শিৱসিংহ, আৰু তেওঁ ৰুল কৰিছিল 1714ৰ পৰা 1744লৈকে। আৰু শিৱসিংহ আছিল কৃষ্ণৰাম ভট্টাচাৰ্যৰ ডিচাইপল আছিলে, আৰু তেওঁ যোন কৃষ্ণৰাম ভট্টাচাৰ্যৰ আৰু এটা নাম হ'ল ন্যায়া ভাগিচ। আৰু কৃষ্ণৰাম ভট্টাচাৰ্য কোন আছিল, এজন শক্ত পৃষ্ঠ আছিল, তেওঁ আছিল ৱেষ্ট বেংগলৰ। আৰু শক্ত পৃষ্ঠ মানে পৃষ্ঠ মানে হ'ল আপোনাৰ যোনে আপোনাৰ মা শক্তিক মানে, যেনেকৈ ধৰি লওক আপোনাৰ মা কালী আৰু মা দুৰ্গা, তেনেকুৱা যাক মা দুৰ্গাক মানে তাকে শক্ত পৃষ্ঠ বুলি কয়। তাৰপিছতে শিৱসিংহই আপোনাৰ কামাখ্যা টেম্পলৰ যোনটো মেনেজমেণ্ট আছিলে সেইটো আপোনাৰ কৃষ্ণৰামক দি দিছিলে, মেনেজমেণ্টটো চাবলৈ কৃষ্ণৰামক দি দিছিলে। আৰু শিৱসিংহই এটা এক্সপিডিশ্যন লিড কৰিছিলে ডাফলা কমিউনিটিটো, যোনটো ডাফলা কমিউনিটিৰ এগেইনষ্টত এটা এক্সপিডিশ্যন লিড কৰিছিল তেওঁলোকৰ এগেইনষ্টত 1717 জানুৱাৰীত, সেইটো মনত ৰাখিব, সেইটো আহিব পাৰে এক্সামত। তাৰপিছতে শিৱসিংহ আচলতে বহুত অলপ অন্ধবিশ্বাসীও আছিলে, মানে এষ্ট্ৰলজি আৰু এইবোৰ বহুত মানিছিলে, সেইকাৰণে তেওঁক কিছুমান পৃষ্ঠে কৈছিলে কি তেওঁ বেছিদিন ৰুল নকৰে, সেইটো কাৰণে তেওঁ বহুত বস্তু আপোনাৰ মন্দিৰ যেনেকৈ বহুত মন্দিৰত দানো কৰিছিলে। আৰু তেওঁৰ যোনজনী ৰাণী আছিল ফুলেশ্বৰী, চিফ কুইন ফুলেশ্বৰীক তেওঁৰ নাম দিছিল প্ৰমোটেশ্বৰী দেৱী বুলি,
আর প্রমেতেশ্বরী দেবী যোনটো নাম দিছিলে এইটো হয় দুর্গার এটা নাম। দুর্গার যেনেকে বহুত নাম থাকে তার এটা নাম আছিলে প্রমেতেশ্বরী, যোনটো তেওঁ নিজৰ ৱাইফক দিছিল। তাৰপিছত শিৱসিংহৰ টাইমতে মাওমৰীয়া ৰিবেলিয়নটো হৈছিল, মাওমৰীয়া ৰিবেলিয়নটো শিৱসিংহৰ টাইমতে হৈছিল। তাৰপিছত শিৱসিংহই আপোনাৰ কনষ্ট্ৰাক্ট কৰিছিল শিৱাদল, ঢাই আলি, তাৰপিছতে শ্ৰীপুৰ দেৱালয়, বালিলেচা, শ্ৰী শ্ৰী আপোনাৰ শ্ৰী শ্ৰী কালী দেৱালয়, জয়পাল থান, তাৰপিছত আপোনাৰ বাসুদেৱ দেৱালয়, বুঢ়ী গোসাঁনী থান যোন ডেৰগাঁৱত আছে, তাৰপিছতে লৰ্ড জনাৰ্দনা এণ্ড লৰ্ড বিষ্ণু টেম্পল যোনটো নৰ্থ গুৱাহাটীত আছে, আৰু এইটো আপোনাৰ কনষ্ট্ৰাক্ট কৰিছিলে 1720ত। নেক্সট ৰজাজন হ'ল 32 নম্বৰ ৰজাজন হ'ল চুনেনফা, আৰু চুনেনফাৰ আৰু এটা নাম আছিল প্ৰমত সিংহ। প্ৰমত সিংহ ৰুল কৰিছিল 1744ৰ পৰা 1751লৈকে। আৰু প্ৰমত সিংহৰ ৰিলেটেডৰ এটা কুৱেশ্যন আহি থাকে আপোনাৰ, যোনটো ৰংঘৰ কোনে কনষ্ট্ৰাক্ট কৰিছিলে, ইয়াৰ আনচাৰ হ'ব প্ৰমত সিংহ। তাৰপিছত আহিলে চুৰাম্ফা, চুৰাম্ফাৰ আৰু এটা নাম হ'ল ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহই আপোনাৰ ৰুল কৰিছিল 1751ৰ পৰা 1769লৈকে, আৰু তেওঁ কনষ্ট্ৰাক্ট কৰিছিল মানিকাৰ্ণেশ্বৰ টেম্পল, যোনটো এক্সামত আহিব পাৰে, সিদ্ধেশ্বৰা টেম্পল চাউলকুছিত 1764ত, এইটো এক্সামত আহিব পাৰে। নৱগ্ৰহ টেম্পলটো আহিছে এক্সামত, নৱগ্ৰহ টেম্পলটো যোনটো আছে আপোনাৰ চিত্ৰাচল হিল গুৱাহাটীত, এইটো এক্সামত আহি থাকে। কনষ্ট্ৰাকশ্যন অফ তলাতল ঘৰ, তলাতল ঘৰটো তেওঁৱে যোনটো কমপ্লিট কৰিলে, আৰু যোনটো মানে বনাইছিলে তলৰ ঘৰটো আপোনাৰ ৰাজেশ্বৰ সিংহই, আৰু কাৰেংঘৰটো আপোনাৰ যোনটো পুৰণা পেলেচ আছিলে সেইটো আপোনাৰ অলপ তাত ক্ষতি হৈছিলে, ক্ষতি হোৱাৰ পিছত আপোনাৰ আকৌ ৰিবিল্ড কৰিলে ৰাজেশ্বৰ সিংহই। তাৰপিছতে তেওঁৰ টাইমত আৰু এটা ৰণ হৈছিলে লাটকোটা ৰণ, ৱাৰ অফ দ্য ক্ৰিপাৰ্ছ, যদি এক্সামত আহে লাটকোটা ৰণ টুক প্লেচ ডিউৰিং দ্য ৰিন অফ উইচ আহোম কিং, তেতিয়া আপোনালোকে দি দিব ৰাজেশ্বৰ সিংহ বুলি। 34 নম্বৰ কুৱেশ্যনটো হ'ল, চৰি ৰজাজন হ'ল লক্ষ্মী সিংহ। লক্ষ্মী সিংহ ৰুল কৰিছিলে 1769ৰ পৰা 1780লৈকে, আৰু তেওঁ কি হৈছিলে, তেওঁ মাওমৰীয়া যোনবোৰ ৰিবেল আছিলে বন্দী বনাই লৈছিলে লক্ষ্মী সিংহক, কিন্তু তেওঁৰ পিছত আকৌ মুকলি হৈ আহিল, তাৰপিছতে আকৌ নিজৰ কিংডমটো আকৌ স্থাপন কৰিবলৈ আপোনাৰ ছাকচেছফুলি আপোনাৰ নিজৰ কিংডমটো ৰিগেইন কৰিলে, সোনকালে আকৌ ওলাই আহি মুকলি হৈ আহি পেলাই। তাৰপিছতে 35 নম্বৰ ৰজাজন হ'ল শ্বহীদ পাংফা, যাৰ নাম আছিল গৌৰীনাথ সিংহ, আৰু তেওঁ ৰুল কৰিছিল 1780ৰ পৰা 1794লৈকে, আৰু তেওঁ যোনটো কেপিটেল আছিল ৰংপুৰ, এইটো তেওঁ হাৰি গৈছিল মাওমৰীয়া ৰিবেলছৰ হাতত, আৰু মাওমৰীয়া ৰিবেলছবোৰে ৰংপুৰ যোনটো কেপিটেল আছিলে সেইটো দখল কৰি লৈছিল। তাৰপিছত তেওঁ কি কৰিলে, নগাঁৱত কেম্প কৰি আছিল আৰু ৰখি আছিল কেপ্টেইন ৱেলছলৈ, আৰু কেপ্টেইন ৱেলছৰ সহায়ত পিছত তেওঁ মাওমৰীয়া ৰিবেল যোনবোৰ আছিলে সিহঁতক হৰুৱাবলৈ সক্ষম হৈছিল। তাৰপিছত তেওঁ আপোনাৰ যোনটো কেপিটেল আছে সেইটো যোৰহাটত এষ্টাব্লিছ কৰিছিল, আকৌ ইয়াতো এইটো আহি থাকে হু এষ্টাব্লিছ দ্য কেপিটেল এট যোৰহাট উইচ আহোম কিং, এতিয়া ইয়াৰ আনচাৰ হ'ব গৌৰীনাথ সিংহ। 36 নম্বৰ ৰজাজন হ'ল চুকলিংপা, চুকলিংপা আৰু এটা নাম হ'ল কমলেশ্বৰ সিংহ, আৰু তেওঁ ৰুল কৰিছিল 1795ৰ পৰা 1810লৈকে, আৰু তেওঁ যোনটো মাওমৰীয়া ৰিবেলছ যোনটো আপাৰ আচামত হৈছিল সেইটো ছাপ্ৰেছ কৰিছিল, দবাই ৰাখিছিল, আৰু যোনটো দুণ্ডিয়া ৰিবেলিয়ন যোনটো কামৰূপত হৈছিল সেইটো দবাই ৰাখিছিল। তাৰপিছত আকৌ আহিলে চুদিংফা, চুদিংফা আপোনাৰ চুদিংফাৰ আৰু এটা নাম হ'ল চন্দ্ৰকান্ত সিংহ, আৰু চন্দ্ৰকান্ত সিংহ আপোনাৰ প্ৰথমতে আছিল 1810ৰ পৰা 1818লৈকে আছিল, তাৰপিছত তেওঁ আঁতৰাই পেলাই মাজতে 1818ৰ পৰা 1819লৈকে পুৰন্দৰ সিংহক ৰজা পতা হৈছিল। আকৌ তাৰপিছত আকৌ তেওঁ আহিলে, আকৌ তেওঁক ৰজা পতা হ'ল 1819ৰ পৰা 1821লৈ, কিন্তু তাৰপিছত কি হ'ল, তেওঁৰ টাইমতে বাৰ্মিজ ইনভেজন হ'ল 1821ত, 1821ৰ পৰা 1825লৈকে বাৰ্মিজবোৰে অসমত তিনিবাৰ এটেক কৰিলে, আৰু তাৰপিছতে তেওঁ যোন চন্দ্ৰকান্ত সিংহই নিজৰ এইটো আপোনাৰ ৰজাৰ যোনটো পদ এইটো এৰিবলগীয়া হ'ল। তাৰপিছত আপোনাৰ যোনটো অসমৰ যোনটো জেগা আছিল বা আহোমে যোনটো দখল কৰি ৰাখিছিল সেই গোটেই জেগাটো আপোনাৰ বাৰ্মিছৰ আণ্ডাৰত আহি গ'ল।
আৰু বাৰ্মিজবোৰে এজন ৰজা পাতিছিল, তেওঁ সেই ৰজাজনৰ নাম আছিল যোগেশ্বৰ সিংহ। তেওঁ আছিল 1821ৰ পৰা 1825লৈকে, কিন্তু তেওঁ বাৰ্মিজৰ আণ্ডাৰতে চলিছিল, বাৰ্মিজবোৰে যি কৈছিল সেইটোৱে মানিছিল, তেওঁ এনে নামত ৰজা আছিল অকল। তাৰপিছত আপোনাৰ যেতিয়া তৃতীয় পিয়াণ্ডাবু হ'ল 1826ত, তেতিয়া আপোনাৰ বাৰ্মিজ আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত, তেতিয়া বাৰ্মিজবোৰ যোৱাৰ পিছত আকৌ পয়োনৰ সিংহ 1833ৰ পৰা 1838লৈকে আপাৰ আছামটো ৰুল কৰিছিল, আৰু তেওঁ আপোনাৰ লাষ্ট আহোম কিং আছিল। তো এক্সামত আহে হু ৱাজ দ্য লাষ্ট আহোম কিং, আৰু তেওঁৰ নাম হ'ল পুৰন্দৰ সিংহ। আৰু এই টোটেল আপোনাৰ যিমান ৰজা আছিল লাষ্ট, আপুনি যদি হিচাপ কৰে তেতিয়াহ'লে আহোমসকলে আপোনাৰ নিয়েৰলি 600 বছৰ ৰুল কৰিলে অসমত। এইটো আহিব পাৰে এক্সামত, হাউ মেনি ইয়াৰ্ছ দ্য আহোম ৰুলড আছাম, ইয়াৰ আনচাৰ হ'ব 600 ইয়াৰ্ছ। চ' আজিলৈ ইমানে আছিলে, আমি যিমান পাৰোঁ ব্ৰিফলি আহোমসকলৰ ৰজাবোৰৰ কথা আৰু কিছুমান ফেক্টছ ক'বলৈ ট্ৰাই কৰিলোঁ, যোনবোৰ আপোনাৰ এক্সামত আহি থাকে। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, আৰু ভুল দেখিলে কমেণ্টত ক'ব, আৰু প্লিজ ছাবস্ক্রাইব কৰিব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব। ধন্যবাদ।